লকডাউনে সকলোৰে জনজীৱনত বাৰুকৈ প্ৰভাৱ পেলাইছে। এক প্ৰকাৰ জৰুলা কৰি পেলাইছে দেশৰ অৰ্থনীতি। কিন্তু তাৰ মাজতো এই লকডাউনে এজনী কণমানিৰ জীৱনলৈ কঢ়িয়াই আনিছে আশাৰ কিৰণ। বিশ্বজুৰি কৰোণাৰ সন্ত্ৰাস, কৰোণা মহামাৰীৰ প্ৰতি লক্ষ্য ৰাখি বিশ্বৰ ইখনৰ পিছত সিখন দেশত দিয়া হৈছিলে লকডাউন। আৰু এই লকডাউনে জুৰুলা কৰিছে দেশৰ অৰ্থনীতি, আৰ্থিকভাৱে তছনছ কৰি পেলাইছে এই লকডাউনে সকলো। কিন্তু তাৰ মাজতো এগৰাকী 5 বছৰীয়া শিশুৰ বাবে এই লকডাউন হৈছে আশীৰ্বাদ। দেশৰ শিশু কিশোৰ 2020 বৰ্ষটো বিদ্যালয় দেখিয়েই নাপালে। ইয়াৰ ফলত অনেকৰ শিক্ষাৰ ক্ষেত্ৰতো যথেষ্ট ক্ষতি হোৱাটো সঁচা। কিন্তু কিছু সংখ্যক শিশু বা কিশোৰে অনলাইনৰ জৰিয়তে শিক্ষা গ্ৰহণ কৰি নিজৰ বুৎপত্তি বৃদ্ধি কৰিবলৈ সক্ষম হৈছে। আৰু তাৰ মাজৰে এজনী কণমানি শিশু প্ৰেখা। প্ৰেখা ৰাজস্থানৰ উজ্জয়িনীৰ। 2020 চনটো প্ৰেখাৰ আৰু তেওঁৰ পিতৃ মাতৃৰ বাবে আছিল এক আশীৰ্বাদ। 5 বছৰীয়া কণমানি প্ৰেখা লকডাউনৰ সময়ত স্কুললৈ যোৱাৰ প্ৰশ্নই নাছিল। পিতৃৰ কৰ্মসূত্ৰে ৰাজস্থানৰ কণমানি প্ৰেখা বাস কৰিছিল পুণেত। মহাৰাষ্ট্ৰত কভিডৰ অতি ভয়াৱহ পৰিস্থিতি আছিল সেই সময়ত, আৰু তেতিয়াই আৰম্ভ হৈছিল অনলাইন শিক্ষা প্ৰদানৰ ব্যৱস্থা। প্ৰেখাই সেই সময়ত ভূগোল বিষয়ত থকা আকৰ্ষণৰ বাবেই পৃথিৱীৰ দেশসমূহৰ ৰাজধানী আৰু পতাকাৰ বিষয়ে মুখস্থ কৰিছিল। পৰিয়ালৰেই বন্ধু এজনে প্ৰেখাৰ এই আগ্ৰহ দেখি প্ৰেখাক এখন কিতাপ উপহাৰ হিচাপে দিছিল, য'ত প্ৰায় 150খন দেশৰ নাম, ৰাজধানী আৰু পতাকাৰ বিষয়ে বৰ্ণনা কৰা আছিল। আৰু শেহতীয়াকৈ এনে কুইজ প্ৰতিযোগিতাত প্ৰেখাই মাত্ৰ 4 মিনিট 17 ছেকেণ্ডত 150খন দেশৰ ৰাজধানী আৰু পতাকাৰ বিষয়ে উল্লেখ কৰি বিশ্ব অভিলেখ কৰিলে। প্ৰতিযোগিতাৰ সবাতোকৈ কনিষ্ঠ আছিল প্ৰেখা, আৰু প্ৰেখাৰ এই হেঁপাহে এতিয়া ৱৰ্ল্ড ৰেকৰ্ড অফ ইণ্ডিয়াত অন্তৰ্ভুক্ত হৈছে। আৰু এই সংস্থাটোৰ পৰা প্ৰেখাই ইতিমধ্যে লাভ কৰিছে বিশ্ব অভিলেখৰ পুৰস্কাৰ। ব্যুৰো ৰিপৰ্ট, মই নিউজ এনী।